হাফলঙত অস্ত্র সম্বরণ করিলে ডিএনএলআর 179 জন কেদারে দীর্ঘদিনে সংগ্রামৰ অন্তত সরকারের সঙ্গে হওয়া আলোচনার পিছতে আজি অস্ত্র সম্বরণ করে মূল খুঁটিলৈ ঘুরি আহিল ডিএনএলআর 179 জন নেতা আর কেদার। 2016 চনত জন্ম হয়েছিল ডিএনএলএ আর তার পিছৰ পৰাই বৰাইল পৰ্বতত এক প্ৰকাৰ ত্ৰাহৰ সৃষ্টি কৰিছিল ডিএনএলএ নামৰ এই উগ্ৰপন্থী সংগঠনটোৱে। সরকারের সাথে হওয়া কেবাবারও শান্তি আলোচনার পিছতে ডিএনএলএ অবশেষত অস্ত্র সম্বরণ করে মূল খুঁটিলৈ ঘুরি আহে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত হাফলঙত মূল খুঁটিলৈ ঘুরি আহিল ডিএনএলএর শতাধিক কেদার। আজি আমার ডিএনএলএ নামর যেটো উগ্রপন্থী সংগঠন আছিলে তেখেত সকলে নিজৰ অস্ত্র শস্ত্র সরকারক জমা দিছে আৰু তেখেত সকল রাষ্ট্র জীৱনৰ মূল খুঁটিলৈ উভতি আহিছে। আজি ডিএনএলএ উগ্রপন্থী সংগঠনৰ সদস্য সকল রাষ্ট্র জীৱনৰ মূল খুঁটিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক কব পাৰো যে বৰ্তমানলৈকে যোৱা আঢ়ৈ বছৰত উগ্রপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা 7,220 পালেগৈ। উগ্রপন্থীৰ পৰা মূল খুঁটিলৈ ঘূৰি অহা এই সকল ডিএনএলৰ কেদাৰক চৰকাৰে ব্যৱস্থা কৰিছে আত্মসংস্থাপনৰ 6,000 কোটি টকা ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিএনএলৰ যিসমূহ নেতা আৰু কেদাৰ আছে তেওঁলোকৰ আত্মসংস্থাপনৰ বাবে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব। আৰু অসম চৰকাৰ এডিবি এই তিনিওটা সংস্থাই মিলি 6,000 কোটি টকা বিনিয়োগ কৰাৰ পৰিকল্পনা হাতত লৈছোঁ। 2021 চনৰ 7 ছেপ্টেম্বৰত যুদ্ধবিৰতি ঘোষণা কৰাৰ পিছতে আৰম্ভ হৈছিল চৰকাৰ আৰু ডিএনএলএৰ আলোচনা আৰু ইয়াৰ পিছৰ পৰাই ক্ৰমান্বয়ে গতি লাভ কৰিছিল ডিএনএলএ আৰু ৰাজ্য চৰকাৰৰ শান্তি আলোচনাই। অৱশেষত জংঘলৰ পৰা মুকলিলৈ ওলাই আহিল 179 জন ডিএনএলএ কেদাৰ। মুখ্যমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰ সম্বৰণ কৰা ডিএনএলএ কেদাৰসকলে জমা দিয়ে একে চিৰিজৰ 8টা ৰাইফল, M16 এটা ৰাইফল, 303 ৰাইফল 4টা জমা দিয়ে, 0.22 ৰাইফল 3টা জমা দিয়ে, 6টা ছেমি ৰাইফল জমা দিয়ে, 2টা কাৰ্বাইন, 12টা পিষ্টল আৰু 4টা কাৰ্বাইন শ্বটগান জমা দিয়ে মুখ্যমন্ত্ৰীৰ উপস্থিতিত। একেদৰে কেইবাটাও এয়াৰ গান আৰু অত্যাধুনিক টেলিস্কোপ জমা দিয়ে এই আত্মসমৰ্পণ কাৰ্যসূচীত। অসম আৰক্ষীৰ কেইবাজনো শীৰ্ষ পৰ্যায়ৰ বিষয়া উপস্থিত আছিল ডিএনএলএৰ এই আত্মসমৰ্পণ কাৰ্যসূচীত। আত্মসমৰ্পণৰ পিছতে মুখ্যমন্ত্ৰীয়ে মূল খুঁটিলৈ ঘূৰি অহাৰ বাবে ডিএনএলএৰ সদস্য আৰু নেতাসকলক ধন্যবাদ জনাইছে। অসমৰ উন্নয়নৰ ক্ষেত্ৰত সকলোকে অংশীদাৰ হ'বলৈ আহ্বান জনায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডিমা হাছাও আৰু কাৰ্বি আংলং জিলাত এতিয়া বিশেষ কোনো উগ্ৰপন্থী সংগঠন নাই। হাফলঙত অস্ত্র সম্বরণ করিলে ডিএনএলএর 179 জন কেদারে। দীর্ঘদিনে সংগ্রামের অন্তত সরকারের সঙ্গে হওয়া আলোচনার পিছতে আজি অস্ত্র সম্বরণ করে মূল খুঁটিলৈ ঘুরি আহিল ডিএনএলএর 179 জন নেতা আর কেদার। 2016 চনত জন্ম হৈছিল ডিএনএলএ আৰু তাৰ পিছৰ পৰাই বৰাইল পৰ্বতত এক প্ৰকাৰ ত্ৰাহৰ সৃষ্টি কৰিছিল ডিএনএলএ নামৰ এই উগ্ৰপন্থী সংগঠনটোৱে। চৰকাৰৰ সৈতে হোৱা কেইবাবাৰো শান্তি আলোচনাৰ পিছতে ডিএনএলএ অৱশেষত অস্ত্ৰ সম্বৰণ কৰি মূল খুঁটিলৈ ঘূৰি আহে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত হাফলঙত মূল খুঁটিলৈ ঘূৰি আহিল ডিএনএলএৰ শতাধিক কেদাৰ। আজি আমাৰ ডিএনএলএ নামৰ যিটো উগ্ৰপন্থী সংগঠন আছিলে তেখেতসকলে নিজৰ অস্ত্ৰ শস্ত্ৰ চৰকাৰক জমা দিছে আৰু তেখেতসকল ৰাষ্ট্ৰ জীৱনৰ মূল খুঁটিলৈ উভতি আহিছে। আজি ডিএনএলএ উগ্ৰপন্থী সংগঠনৰ সদস্যসকল ৰাষ্ট্ৰ জীৱনৰ মূল খুঁটিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক ক'ব পাৰোঁ যে বৰ্তমানলৈকে যোৱা আঢ়ৈ বছৰত উগ্রপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা
7,220 পালেগৈ। উগ্রপন্থীৰ পৰা মূলখুটিলৈ ঘূৰি অহা এই সকল ডিএনএলৰ কেডাৰক চৰকাৰে ব্যৱস্থা কৰিছে আত্মসংস্থাপনৰ 6,000 কোটি টকা ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিএনএলৰ যিসমূহ নেতা আৰু কেডাৰ আছে তেওঁলোকৰ আত্মসংস্থাপনৰ বাবে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব আৰু অসম চৰকাৰ এডিবি এই তিনিওটা সংস্থাই মিলি 6,000 কোটি টকা বিনিয়োগ কৰাৰ পৰিকল্পনা হাতত লৈছো 2021 চনৰ 7 ছেপ্টেম্বৰত যুদ্ধবিৰতি ঘোষণা কৰাৰ পিছতে আৰম্ভ হৈছিল চৰকাৰ আৰু ডিএনএলৰ আলোচনা আৰু ইয়াৰ পিছৰ পৰাই ক্ৰমান্বয়ে গতি লাভ কৰিছিল ডিএনএলএ আৰু ৰাজ্য চৰকাৰৰ শান্তি আলোচনাই অৱশেষত জংঘলৰ পৰা মুকলিলৈ ওলাই আহিল 179 জন ডিএনএলএ কেডাৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰ সম্বৰণ কৰা ডিএনএলএ কেডাৰসকলে জমা দিয়ে একে চিজৰ 8টা ৰাইফল M16 এটা ৰাইফল 303 ৰাইফল 4টা জমা দিয়ে 0.22 ৰাইফল 3টা জমা দিয়ে 6টা ছেমি ৰাইফল জমা দিয়ে 2টা কাৰ্বাইন 12টা পিষ্টল আৰু 4টা কাৰ্বাইন শ্বটগান জমা দিয়ে মুখ্যমন্ত্ৰীৰ উপস্থিতিত একেদৰে কেইবাটাও এয়াৰ গান আৰু অত্যাধুনিক টেলিস্কোপ জমা দিয়ে এই আত্মসমৰ্পণ কাৰ্যসূচীত অসমাৰক্ষীৰ কেইবাজনো শীৰ্ষ পৰ্যায়ৰ বিষয়া উপস্থিত আছিল ডিএনএলৰ এই আত্মসমৰ্পণ কাৰ্যসূচীত আত্মসমৰ্পণৰ পিছতে মুখ্যমন্ত্ৰীয়ে মূলখুটিলৈ ঘূৰি অহাৰ বাবে ডিএনএলৰ সদস্য আৰু নেতাসকলক ধন্যবাদ জনাইছে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সকলোকে অংশীদাৰ হ'বলৈ আহ্বান জনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিমা হাছাও আৰু কাৰ্বি আলং জিলাত এতিয়া বিশেষ কোনো উগ্ৰপন্থী সংগঠন নাই